অবৈধ খনন আৰু অনাবৃষ্টিৰ বাবে আশংকাত ভুগিছে একাংশ ৰাইচ আৰু এইসকল ৰাইচ ওলাই আহিছে বৃহত্তৰ চনাপানী অঞ্চলৰ পৰা যিহেতু তুলচী নদীৰ অ যি অবৈধ খনন আৰু অনাবৃষ্টিৰ বাবে এইসকল খেতিয়কে খেতি কৰিব পৰা নাই আৰু যাৰ ফলত স্কেনিং প্লান্তৰ পৰা আৰম্ভ কৰি যি তেওঁলোকে যি ডাঙৰ ডাঙৰ বৰিং বনাইছে আৰু বৰিঙে পানী ওলোৱাৰ ফলত এইসকল লোক অনাবৃষ্টিৰ লগতে তেওঁলোকে যি নদীৰ পৰা পানী ওলায় বা কুঁৱাত পানী কুঁৱা নলা নদীত পানী নোহোৱা হৈছে আৰু যাৰ ফলত এইসকল লোক অ অবৈধ খননৰ বাবে এইসকল লোক ওলাই আহিছে মোৰ লগত কিছু কৃষক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম যিহেতু তেওঁলোকে ভৱিষ্যত আশংকা কৰিছে যে আচলতে এই অঞ্চল মৰুভূমি সদৃশ পৰি সৰু পৰিৱেশ হ'ব গতিকে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব আপোনালোকৰ সমস্যা কেনেকুৱা আমাৰ সমস্যা বিশেষকৈ বৰ গুৰুতৰ সমস্যা আমি আগৰ বাতৰিটো আকৌ জনাইছিলোঁ আপোনালোকক আমি বাতৰিযোগে জনাইছিলোঁ যে আমাৰ খোৱা পানী অতিকৈ অভাৱ আমাৰ পথাৰৰ খেতিটো বাদেই খোৱা পানী অতিকৈ অভাৱ গতিকে চৰকাৰক আমি বহুতবাৰ আন ইন্ধনে বিধেনে কৰিলোঁ কিন্তু কোনো পদক্ষেপ নাপালোঁ আমি সেয়ে আমি চৰকাৰক আকৌ আমি ৰাজহুৱাই মিটিং কৰি সমস্যাবোৰ আকৌ আমি চৰকাৰক জনাব বিচাৰিছোঁ যে আমাৰ অতি শীঘ্ৰে এই নদীৰ খনন কাৰ্য বন্ধ কৰিব লাগে আৰু নদীৰ যদি খনন কাৰ্য বন্ধ নকৰে তেতিয়াহ'লে আমাৰ এই অঞ্চলৰ ৰাইজ অতিকৈ মৰিব বুলি আমি মানে ভাবিছোঁ গতিকে সকলো ৰাইজে আজি আমি আজি এই মিটিঙত একতাবদ্ধ হৈছে যে মানে চৰকাৰক আবেদন নিবেদন কৰিবৰ কাৰণে সেয়ে আমি সকলো ৰাইজে এই বিষয়ে আলোচনা কৰিছোঁ যিহেতু আপোনালোকে আজি হাজাৰ হাজাৰ মানুহ ওলাই আহিছে আপোনালোকৰ মূল সমস্যা কি হৈছে সমস্যাটো পানীৰ হয় এতিয়া আমাৰ আচলতে এইখিনি অঞ্চলত হাইষ্ট ক্ৰেছাৰ মিল আছে অসমৰ ভিতৰতে হয়তো হায়েষ্ট আছে আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্টত ওদালগুৰি ডিষ্ট্ৰিক্টৰ যিখিনি পানেৰী অঞ্চলৰ এইটো এতিয়া প্ৰতিটো ক্ৰেছাৰ মিলত দিনত দুলাখতকৈ বেছি লিটাৰছ পানী ইউজ হয় এতিয়া সেইটোতো হৈ গ'ল এতিয়া বহুত লাজৰ বিষয় মানে অসমখন ইমান এটা লেতেৰা ছিষ্টেম অসমখন মানে চোৰক ছাপৰ্ট কৰে কিন্তু ভাল মানুহক ছাপৰ্ট নকৰে এনেকুৱা লেতেৰা বস্তু হা আমি এনেকুৱা এখন ষ্টেটত থাকোঁ লাজ লাগে মই বহুত ট্ৰেভেল কৰি থাকোঁ দেই বেলেগত গ'লে ধূলা আমি বিচাৰিব লাগে ধূলা আমি বিচাৰি নাপাওঁ ইয়াতে ধূলিৰ কাৰণে মানুহৰ বেমাৰৰ হয়তো এইবিলাকতো আৰু আপ আপোনালোকে অলৰেডি গম পালে চবে কৈয়ে গ'ল একফালৰ পৰা এতিয়া প্ৰেক্টিকেলি আপোনালোকে ফুটেজটো লৈ কিনে অলপ দেখাওক ষ্টেট লেভেলত দেখাইতো লাভেই নাই এইবিলাক আগত পাৰ হৈ গ'ল এতিয়া মানে চেণ্ট্ৰেলত হয়তো নুশুনা ব্যক্তিও নাই চেণ্ট্ৰেলতো হয়তো এইটো অলৰেডি হেৰি হৈ গৈছে এতিয়া দেখিও নু নুশুনা নিচিনা শুনিও নুশুনা নিচিনা দেখিও নেদেখা নিচিনা সেইটো মানে খুব লাজৰ বিষয় মানে এতিয়া কি কৰে ইনষ্টেণ্ট কৰিব লাগে এইবিলাক উঠাব লাগে মূল দাবী কি এতিয়া এতিয়া প্ৰকৃতি পূৰা বিনষ্ট হৈ গৈছে প্ৰকৃতিক লৈ মানে কোনো ইম্পৰ্টেঞ্চ লোৱা নাই ঠিক আছে এতিয়া মন্ত্ৰীবিলাকতো চব মেনেজ কোনোবা কি ক'ম এতিয়া ডিপাৰ্টমেণ্ট ৱাইজত যিমান আছে ফৰেষ্ট ডিপাৰ্টমেণ্টৰে হওক বা এইটো ডি এফৰ পৰা আদি কৰি গোটেই চাগে মেনেজেই হয় কাৰণ এটা ভুল কাম হৈ থকাৰ পিছতো যদি তেওঁলোকে লিগেল বস্তুটোত গ'লেও একো আইনীগত একো ব্যৱস্থাই নলয় ওল্টা সিহঁতকে চাপৰ্ট কৰি থাকে তেনেকুৱা হ'লেতো কেনেকৈ চলিব নেচাৰ খতম হৈ গৈছে প্ৰকৃতি শেষ হৈ গৈছে অলপ ভাবক আৰু চৰকাৰে কোনো গুৰুত্ব চৰকাৰতো আলু খাই আছে আলু খাই বহি আছে এনেকুৱা হ'লে হ'ব নেকি কি ক'ব যিহেতু হাজাৰ হাজাৰ মানুহ ওলাই আহিছে নদীৰ অবৈধ খননৰ বিৰুদ্ধে কি আচ্ছা কলচি নদীৰ যিটো অবৈধ খনন আগতে মানে যিটো ছিষ্টেমত চলি আছিলে ৰাইজে হয়তো ভাবিছিলে যে কিবা এটা চলি আছে আৰু একো মাত মাতা নাছিলে কিন্তু এতিয়া বৰ্তমান পৰিস্থিতিটোৱে খোৱাপানীৰ বেছ বিশেষকৈ নাটনি হৈছে কেঁচাৰে কি সমস্যা কৰিছে কেঁচাৰে মানে চাওক কেঁচাৰে যি যিকেইটা বৰিং চলায় তেওঁলোকে গোটেই ইয়াতে দহটামান কেঁচাৰ হৈছে উইদিন ওৱান কিলোমিটাৰৰ ভিতৰত আৰু তেওঁলোকে যিটো পানী স্প্ৰেয়াৰ কৰে মানে এটা কেচাৰে যদি এ এটা বৰিঙত এক লিটাৰৰ ওপৰত পানী ৱেজ কৰে তেতিয়াহ'লে এটা কেচাৰতে ছয়টা পাঁচটা ছয়টা কে আছে বৰিং হা আৰু প্ৰত্যেকটোতো আছে তো পানী ক'ত থাকিব ইয়াতে পানীৰ যিটো আৰু চৰকাৰী যিটো দিছে সেইটোতো চলোৱাই নাই এতিয়ালৈকে যিটো চৰকাৰী বৰিং পানীৰ অভাৱ হৈছে মূল পানীৰ ট'টেলি পানীৰ কাৰণে মানুহৰ অভাৱ অভাৱ হৈ গৈছে আজি পানী পানীৰ কাৰণে মহিলাসকলে বহুত দূৰলৈ যাব লগা হৈছে আজি আমি পানী পানী লৈ মানুহ জীয়াই আছে আৰু পানী নাথাকিলে মানুহ নাথাকে পানী আৰু মানুহৰ ওতঃপ্ৰোত সম্বন্ধ সেয়েহে আমি কেঁচাৰৰ এনেকুৱা অবৈধ খননৰ বাবে যিটো পানীৰ লেয়াৰটো কমি গৈছে সেইকাৰণে চৰকাৰ পাব্লিকে আজি ওলাই আহিছে কি ক'ব খুৰা কি ক'ব যে আপোনালোকে খেতি কৰিব কঠীয়া পাৰিব পাৰিছে নাই কঠীয়াটো মই পেলাব পৰা নাই আৰু মাটি পথাৰত শুকাই গৈছে শুকাই কাটিছে পানী আনিব নোৱাৰোঁ ওপৰে পৰা বান্ধ কমিটি বা যাব পৰা নাই চববিলাক বন্ধই কৰিছে খান্দি দ কৰি দিছে নৈ খান্দি নাই বুলি বিশুট বা ওঠৰ ফুট ইমান খান্দি দ কৰি দিছে আপোনালোকে মানা কৰিলে নামানে নেকি মানে নামানো সিহঁতে কয় আমাৰ যিমান খান্দা লাগে সিমানে খান্দিম আৰু সেনেকৈ কৈছে শুনে নুশুনে আৰু গৰু গাই কিমান দিন পানীত পৰিল যেতিয়া গৰু মৰিল এটা ছোৱালী মচি তাৰ অবিহনে আমি হেৰি কৰিছিলো এই বন বিভাগে নেকি ইয়ালে বন্দী আহে কেতিয়াবা ভুতুকে গুচি যায় গাড়ী মটৰ লুকাই থয় লুকাই থৈ পেলাই সিহঁতে কিবা কানি লৈ যায় গুচি যায় চৰকাৰ যিমান আছে ফৰেষ্ট বিভাগটো একদম ফাল্টু বৰ্তমান আমাৰ এতিয়া ভালটো চৰকাৰ ডি ফৰেষ্ট ডিপাৰ্টমেণ্ট আইব আগতীয়াকৈ জনাই দিব কেঁচাৰ মিলত জনাই দিব চবতে জনাই দিব আমি যাই আছোঁ তেওঁলোকে কি কৰিব ট্ৰাক ডাম্পাৰ যিমান আছে লুকাই দিব জে চি বি লুকাই দিব তাৰপিছত আইব কি মেনেজ কৰি পেলাই গুচি যায় তাৰ দুদিন পিছত আকৌ কেঁচাৰ চলে আমি ধূলিৰ টাবত থাকিব নোৱাৰোঁ আমাৰ মানুহটো মৰিছোঁ মৰিছোঁৱে গৰু ছাগলী আমাৰ অৱস্থা নাই এতিয়া ক'ত ৰাখিম খাবৰ পানী নহয় খাবৰ পানীটো কমপ্লিটেই নাই আমাৰ প্ৰত্যেক বছৰ দুই লিটাৰ দুই ৰিং পানী থাকে ক'ত এবাৰ এক ৰিংো নাই আমি কেনেকৈ আছোঁ কেনেকৈ খাইছোঁ চৰকাৰ কোনো খবৰ লোৱা নাই কোনোবা চৰকাৰৰ মানুহ আহিছে নেকি টাইমত আহে খবৰ লয় এতিয়া আমাৰ খবৰ লোৱা নাই আমাৰ এৰিয়াই মোটামুটি কিমান এৰি বৃহৎ এৰিয়া এটা ভুটিয়া চাঙৰ পৰা গড়ে টঙলালৈকে এৰিয়া পৰ্যন্ত পানী নাই কালিখোলা পৰ্যন্ত পানী নাই ইফালে আমাৰ হৰিচিঙা পৰ্যন্ত পানী নাই গতিকে তেনে কিমানখন গাঁৱৰ মানুহ আহিছে আমি ইয়াতে মোটামুটি ছয় সাতখন গাঁৱৰ মানুহ আহিছোঁ আৰু কম কৰি আহিছে মানুহ গোটেই আহিলেতো ইয়াতে নধৰা হ'লহেঁতেন গতিকে আমি কম কম কৰি আহিছোঁ দুজন তিনিজনকৈ আহিছোঁ আৰু চবে খবৰো পোৱা নাই চাগে গতিকে আমি চব আহিলেতো নজৰা আপোনালোকৰ মূল দাবী কি মূল দাবী কি কেঁচাৰ বন্ধ হ'ব লাগে চৰকাৰে যিবিলাক কেচাৰ দিছে সেইবিলাকৰো ক্ষতি হৈছে সেইবিলাকো ক্ষতি কৰিছে আমাক নীতি নিয়মৰ মাজেৰে চলিব লাগে কেচাৰ কমপ্লিট বন্ধ হ'ব লাগে কিন্তু হয় এটা কথা ক'ব লাগে এইসকল ৰাইজ ওলাই আহিছে এটা কথা ক'ব লাগে যে প্ৰায় বাৰখনতকৈ অধিক গাঁৱৰ মানুহ ওলাই আহিছে ওলাই আহি তেওঁলোকে এটাই দাবী কৰিছে যে ইয়াতে যি কেঁচাৰ আছে অবৈধ খনন কৰে এই কেঁচাৰে আৰু অবৈধ খননৰ বাবে আচলতে ইয়াতে গৰু ছাগলীৰ পৰা আৰম্ভ কৰি মানুহৰ খোৱাপানীলৈকে নাটনি হৈছে আৰু নাটনি হোৱাৰ বাবে আচলতে এই অঞ্চলত যি তীব্ৰ জলসংকটৰ সৃষ্টি হৈছে আৰু এওঁলোকৰ এটাই দাবী যে কেচাৰৰ অবৈধ খনন বা স্কেনিং প্লেণ্টৰ অবৈধ খনন প্ৰতিটো কেচাৰে দিনত প্ৰায় দুই লাখতকৈও অধিক লিটাৰ পানী ব্যৱহাৰ কৰাৰ ফলত যি পানীৰ ভূগৰ্ভৰ পৰা পানী নোহোৱা হৈ গৈছে আৰু নোহোৱা হৈ যোৱাৰ বাবে এইসকল লোক আশংকাত ভুগিছে ভৱিষ্যতে হয়তো ইয়াত এই অঞ্চলত পানী নোহোৱা হৈ যাব বুলি আশংকা কৰা হৈছে